আমি কিন্তু সকলোৱে জানো যে এই পৃথিৱীখন দুদিনৰ কাৰণে নো আমি সকলোৱে কৈ থাকোঁ, কিন্তু সকলো সময়তে কৈ থাকোঁ যে এই পৃথিৱীখন দুদিনৰ, দুদিন পিছত আমি মানে এৰি যাবই লাগিব এই পৃথিৱীখন। তথাপিতো চাওক, এই পৃথিৱীত দুদিনৰ কাৰণে আহিও ইমান যা যোগাৰ আমাৰ, মানে ভাল বস্তু চইচ হৈ যায়, বেয়া বস্তুবিলাক একেবাৰে চইচ নহয়। যেনেকুৱা ভাল দামী কাপোৰ, দামী বস্তু, মানে সকলো দামী দামীবিলাকেই পচন্দ হৈ যায় নো। দুদিনৰ কাৰণে আহিও আমাৰ ইমান যা যোগাৰ, পৃথিৱীত থাকিবৰ কাৰণে ইমান মায়া মহব্বত পৃথিৱীৰ কাৰণে, আৰু কি ক'ম। তো তথাপিও কি কৰোঁ আমি, মানে জানিও সেইটো কথা নজনাৰ ভান ধৰি থাকোঁনো। গুড মৰ্ণিং ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল নাজদিন ব্লগছ। তো আপোনালোকে কেনেকুৱা আছে আশা কৰিছোঁ ভালে আছে, আৰু আলহামদুলিল্লাহ ময়ো ভালে আছোঁ। তো জিশান আৰু মিষ্টাৰ উঠি পৰিলে ব্ৰাছ কৰিবৰ কাৰণে গৈ আছে, আৰু এই ফাকত মই ভাবিলোঁ যে বিছনাখন মই তুলি লওঁ, ব্ৰাছ কৰি অহাৰ মানে আগতে বিছনাখন তুলি লওঁ, নহ'লে ব্ৰাছ কৰি আহিয়ে মানে চাহ খাবৰ কাৰণে তৰজোৰ লগাই দিব। তো মই এই ফাকত বিছনাখন গুচাই লওঁ ভাবিলোঁ, আৰু যদি যদিকে কাম বন কৰাৰ লগে লগে মানে কৰাটো মোৰে ভাল, কাৰণ কাম বন কৰিয়ে মই মানে জিৰণি ল'ব পাম সেইটোৱে। তো মই মানে ৰাতিপুৱা উঠি এটা মিনিটো মানে গেপ নিদিওঁ, কাম কৰিয়ে থাকোঁ, কাম কৰিয়ে থাকোঁ। কাৰণ দুপৰীয়া হোৱাৰ লগে লগে, দুপৰীয়া মানে 10টা বজাৰ লগে লগে ইমান ৰ'দ উঠি যায় কি ক'ম, আৰু কাম কৰাৰ ইচ্ছাই নাযায়, একেবাৰে ভাগৰুৱা লাগে। তো তাৰ কাৰণে ৰাতিপুৱা ঠাণ্ডা ঠাণ্ডা লাগে অলপ, তো তাৰ কাৰণে কাম কৰিও মানে আৰাম পোৱা যায়, সেইকাৰণে মানে কামবিলাক ৰাতিপুৱা উঠিয়ে গুচাই লওঁ। তো বিছনাখন গুচাই লৈ আছোঁ, আৰু মই ভাবিছোঁ আজি গোটেই দিনটো কি কি কৰোঁ সেইখিনি আপোনালোকৰ কাম, মোৰ যিমান কাম আছে সেইখিনিতো আৰু নেদেখুৱাওঁ, কিন্তু আপোনালোকৰ লগত মানে ফাৰ্ষ্ট কাম মোৰ বিছনাখন গুচোৱা। আৰু আজিতো জিশানৰ স্কুল নাই, ছেটাৰডে হয়, তো জিশান ঘৰতে থাকিব, তো জিশান সেইকাৰণে অলপ মানে লেটকৈ উঠিলে, আৰু ময়ো আজি অলপ লেটকৈ উঠিছোঁ, প্ৰত্যেকদিনে 6:30-ত উঠোঁ। তো আজি আধা ঘণ্টামান মানে লেটকৈ উঠিছোঁ, 7:00-ত উঠিছোঁ। তো 7:00-ত উঠি মিষ্টাৰৰ কাৰণে ৰুটি বনাই থৈ আহিলোঁ, আৰু সেৱাই বনাই থৈ আহিলোঁ। মিষ্টাৰ বেছিভাগ সেৱাই আৰু ৰুটি খাই আছে কেইদিনমান ধৰি, সেইটো বোলে ভাল পাইছে খাবলৈ। তো তাৰ কাৰণে আৰু কি হয়, দুদিন বা তিনিদিন খাব, তাৰপিছত মানে তাৰপিছত আকৌ খাব নাচাব, এনেকুৱা হয়। যিকোনো এটা বস্তু দুদিন বা তিনিদিন খায়, তাৰপিছত আকৌ মানে চেঞ্জ কৰিব লাগে, এইটো সকলোৰে ক্ষেত্ৰতে হয়, সকলো মানুহে তেনেকুৱা। তো বিছনাখন কমপ্লিটলি গুচোৱা হৈ গ'ল, তাৰপিছত আহিলোঁ খিৰিকীখন মেলি দিবলৈ। আৰু চাওকচোন বন্ধু বান্ধৱীসকল, বাহিৰত কিমান ৰ'দ উঠিছে, একেবাৰে খিৰিকীখন মেলি দিয়াৰ লগে লগে ৰুমটোত একেবাৰে ৰ'দ আহি পৰিলে, চাইছেনে। আৰু জিশানে যে মানে ব্ৰাছ ট্ৰাছ কৰি মুখটোক একেবাৰে ধুই আহিলে। তো এতিয়া কিচেনত যাই চাহপাহ খুৱাই লৈ আহোঁ, মিষ্টাৰৰ দোকানত গ'ল, আৰু জিশানৰ চাহ তাহ খাই আহিলে। তো ৰুমত আহি পৰাত বহাই দিলোঁ, কাৰণ আজি স্কুল নাই, তো তাৰ কাৰণে। আৰু মই লিখি দিলোঁ, ডেছ দি দিলোঁ, চেন্স অৰ্গানছ, আই চি উইথ মাই আইজ, আই হিয়াৰ উইথ মাই ইয়াৰ, আই স্মেল উইথ মাই নোজ, আই টেষ্ট উইথ মাই টাং, আই ফিল উইথ মাই স্কিন। তো এইবিলাক লিখিবলৈ দি দিলোঁ, লিখিবলৈ দিলোঁ চেন্স অৰ্গানছৰ। আৰু এইখিনি মিছো এনেকৈ লিখিব দিছে, মানে ডেছ দি দিব কৈছে, আৰু আইজ, নোজ, হিয়াৰ, স্মে কি কয়, টাং আৰু স্কিন, মানে এইকেইটা লিখিবলৈ দিব। নাজানো এক্সামত দিবনে নাই, তো এইটো মিছ পঢ়িবলৈ কৈছে। তো লিখি দি থৈ আহি মই কেইটামান কাপোৰ আছিল ধুই ল'লোঁ, আৰু আজি ঘৰত বজাৰ নাই, বজাৰ কৰি আনিব, তাৰপিছত ৰন্ধা বঢ়া কৰিম। তো তাৰ কাৰণে ভাবিলোঁ আগতে কাপোৰখিনি মানে ধুই লওঁ, ৰ'দ যিহেতু উঠি পৰিছে বহুত, আৰু বহুত ৰ'দ উঠিলে কি হয়, বাহিৰত কাম কৰাটো একেবাৰে অসম্ভৱ হৈ যায় কেইদিনমান ধৰিনো, ইমান ৰ'দ উঠে বহুত বেয়া লাগি যায়। তো তাৰ কাৰণে মানে কাপোৰ চাপোৰ ধোৱা, তাৰপিছত মানে যিখিনি বাহিৰৰ কাম থাকে, ঘৰ মোচা আৰু চোতাল সাৰা, এইখিনি কাম আগত কৰি লওঁ, ৰাতিপুৱা উঠিয়ে আগত মই এইখিনি কাম কৰি লওঁ। কাৰণ ৰন্ধা বঢ়াটো ৰুমতে কৰা হয়, তো ৰুমত ফেনো আছে, বহি থাকি মানে আৰামতে ৰন্ধা যায়। তো বাহিৰৰ কামখিনি ইমান ৰ'দত কোনে কৰিব কওকচোন। তো কালি যে স্কুলত গৈছিলোঁ জিশানক ল'বৰ কাৰণে, যে চেণ্ডেলযোৰ ধুই দিছোঁ আৰু কাপোৰযোৰো ধুই দিলোঁ, মানে মই এনেকুৱাই হওঁ, কোনো ঠাইত গ'লে আহি কি কৰোঁ, চেণ্ডেলযোৰ আৰু কাপোৰযোৰ ধুই মেলি তাৰপিছত ৰুমত লৈ যাওঁ, নহ'লে মানে লেতেৰা লেতেৰা ফিল হয়। তো তাৰ কাৰণে তো এতিয়া ভাবিলোঁ, এতিয়ালৈকে দাদা অহা নাই যিহেতু, মই ফাৰ্নিচাৰখিনি মুচি লওঁ, প্ৰত্যেকদিনে যেনেকৈ মুচি লওঁ, তো আজিও মুচি লৈ আছোঁ। আৰু ইমান ধূলি বালি আহে, প্ৰত্যেকদিন নুমুচিলে নহয় বন্ধু বান্ধৱীসকল, প্ৰত্যেকদিনে মুচিব লাগে মোৰ ফাৰ্নিচাৰখিনি, নহ'লে ইমান মানে চাবই নোৱাৰিম। মানে এদিন যদি গেপ দিওঁ মাজত, তাৰপিছৰ দিনা চাম সকলো ফাৰ্নিচাৰত একেবাৰে মানে হোৱাইট কালাৰ হৈ আছে, জানেনে, আৰু ইমান বেয়া লাগে তেতিয়া, বহুত বেয়া লাগে। তো তাৰ কাৰণে ডেইলি ডেইলি মানে মুচি লওঁ, সেইখিনি ভাল লাগে। আৰু কামৰ মাজত থাকিলে কিন্তু গাটো বহুত ফ্ৰী থাকে, সেইটো হয়তো আপোনালোকে জানে, গম পায়, ময়ো মানে এইটো মানে ফিল কৰি আছোঁ কেইদিনমান ধৰি। যদি কাম নকৰি বহি থাকোঁ, গাটো ইমান মানে এলেহুৱা লাগে, ভাগৰুৱা লাগে, কিন্তু কামৰ মাজত যিখিনি সময় থাকোঁ, কাম মানে গাটো একেবাৰে ফ্ৰী হৈ যায়, কি আৰু ক'ম। তো জিশান ইয়াত যে কি পেলাইছিল নাজানো, মই মানে মলম চলমবিলাক ৰাখিছিলোঁ ইয়াত, ক্ৰীম চ্ৰীমবিলাক, তো সেইখিনি মুচি ল'লোঁ, আৰু এইটো এতিয়া ধুই দিব লাগিব, চাওক কেনেকুৱা কৰিছে। আৰু এইটো মোবাইলৰ খাপ
খাপ হয় ফ্রেন্ডস মিস্টার মানে আইফোনৰ খাপটো মই এনেকে কামত লগাই দিছো এনে মানে বস্তুবিলাক ৰাখি দিও ইমান ঘৰত বস্তু তথাপিতো কম পৰি যায় আৰু কি কম তো এনেকুৱাই হয় যিমানে বস্তু আছে তিমানে মানে কম পৰি যায় এনেকুৱাই তো সকলো ফার্নিচার প্রায় মুসা কমপ্লিট হৈ গলে তেলকে দাদা অহা নাই আর জিশা নেতিয়ালকে পড়ি আছে মানে পড়াত বহাই দি থৈছো অকলে অকলে জি নাফিস তো ঘরত নাই নাফিসৰ আজি স্কুল আছে তো নাফিস স্কুলত গৈছে নাফিসৰ স্যাটারডেও স্কুল আছে তো নাফিস এবার ওয়ানত উঠিছে যেহেতু আর জিশান তো এলকেজি তো এলকেজি ইউকেজি নার্সারি মানে স্যাটারডে বন্ধ সানডে বন্ধ তো তার কারণে হলিডে তো এইটো মুরগি হয় মোর কুকুরা আপনাদের চাইছিল আগের ভিডিওত বহুত আগত একটা ভিডিও দিছিল যে কুকুরা কেটামান পোয়ালি উলাই লৈছে মানে কণি দি বহাই দিছিল দহটামান মানে পোয়ালি উলাইছে তো সেই পোয়ালিবিলাক চাওক কিমান ডাঙর ডাঙর হয়ে গেছে তো কেটামান মই চাউল দি দিলো খাবর কারণে খাই আছে ইমান ধুনিয়াকে আর ঘরত নাহে জানেনে কুকুরাটি ইমান হেরি ঘরতে নাহে গোটেই দিনটা বাহিরত থাকে আর মই যেতিয়াই চাও তেতিয়াই কেটামান করে মানে চাউল দিও চাউল নখলে আর পোয়ালিবিলাক ডাঙর কেনেকে হব নো তার কারণে আর এইফালে মানে বাজার মানে বজার করে লই আহিলে দাদা মাছ লই আহিলে আজি ডাঙর মাছ লই আছে আর চাল কুমড়া লই আছে দুটা এটা মা এটা পোয়ালি চালে আপনাদের এটা সরু এটা ডাঙর তো এইফালে তিয়হ লই আছে তারপর বাড়ি পটল লেবু কাঁচা জলকিয়া টমেটো এখানে লই আছে কেঁচা বাজার কেঁচা বাজার এখানে আনিছে আর মাছখিনি অল্প অল্পকে ফ্রাই করে দিয়েছো কারণ ডাঙর মাছ হয় মই মানে এনে রান্ধি খালে ভাল নালাগে তো অল্পকে ফ্রাই করে দিল আর সবজিখিন চাও কিমান ধুনিয়া লাগি আছে ন ভাবিল ফার্স্টত ভাবিল চাল কুমড়া দি মাছ দি বনাও তারপর ভাবিল নহয় খাব একেবারে ইচ্ছা না যায় ইমান গরমত সবজি খাব ইচ্ছা না যায় তো ভাবিল কেটামান মিহল মানে সবজি সকল সবজি মিহলাই সবজি বনাম আজি ভাবিছো তো দিয়ে দিছো তিয়হ ভোল তারপর টমেটো আপনাদের ভাবিব হয়তো যে কেনেকে সবজি বনাব ইমানখিনি সবজি দি কিন্তু সেইটি খাবলে বেশি টেস্ট হয় কিন্তু বন্ধু বান্ধবী সকল মানে সকল সবজির এতিয়া মানে ইয়ার টেস্ট আহিব জানেনে টমেটো তিয় ভোল তারপর হল আর কি দিল আলু দিছো এটা তো চাওকসন সবজিখিন কিমান ধুনিয়া লাগি আছে আর এটা কেরেলাও দিছো মানে সকল এটা এটাকে দি দিছো কিন্তু খাবলে সচাকে বহুত টেস্ট হয়েছিল তো মই তো ইয়াত ভয়েস ওভার দিয়েছো তার কারণে আপনার মানে কব পারি আছো বহুত টেস্ট হয়েছিল সবজিখিন খাবলে টমেটো দিয়ার কারণে অল্প মানে হেৰি হয়েছিল সোয়াদটা টেঙা টেঙা হয়েছিল ভাল লাগিছিল আর বাইর কেটামান কাপড় আছে তুলি লি মানে ফোল্ড করে রাখিলো রাখি এতিয়া আর কাম কাজ নাই সাড়ে এগারোটা মানে বাজি গল তো আধা ঘন্টা মই এতিয়া জিরনি লম কারণ মই বারোটাত মানে গা ধুবলৈ যাও তো এতিয়া আধা ঘন্টা মান শাহুমার আর শহুয়েকর রুমত আহি পড়িলো ফ্যান দি দিছো জিশান এপিনে খেলি আছে তো জিরনি লওয়ার আগতে কি হয়ে গল জানেনে জাস্ট মানে মই মানে যাই বহিছিল তার লগে মোর যে ছাগলীটো আছে মই যে কিনি মানে আদি দিছিল এটো বা আপনাদের কি কয় নাজানো মানুহক দিছিল পুহিবলে কিনি দিছিল তো পুহিবলে দিছিল আগত এটা ভিডিও দিছিল হয়তো আপনাদের চাইছে যা মোর মানে রেগুলার ভিউয়ার্স সেই সকলে হয়তো চাইছে আর যখন নিউ সকল মানে চা নাই তো ছাগলীখন কিনি মই আদি দি দিছিল তাক পুহিবলে দিছিল তো দুটা পোয়ালি হল তারপর কি করলে আজি জানেনে ছাগলীটো ইমান শুকাই গৈছে ঘাঁহ বন বলে একোৱে নাখায় তো তার কারণে লই আহিলে আর মোক কলে যে তুমি মানে পোয়ালি এটা দি আর মাকটুক লই আহিলে যে তোমার ছাগল মোক আগতে এদিন কৈছে যে ছাগলীটো এনেকুৱা হয় তুমি যদি বিক্রি করে দিয়া তেনেহলে লই আহিম তো মই কৈছিলো লই আহিব মই বিক্রি করে দিম মোর আর কি করিম আপনার আপনি যদি নুপোহে তেনেহলে তো মোর বিক্রি করে দিবই লাগিব তো তার কারণে লই আহিলে আজি আর লই অহার লগে লগে মই কেটামান ভাত আছিল দি দিলো খাবর কারণে এনে ইমান ধুনিয়াকে খাই আছে মানে পেটত বহুত ভোক তো খাবলে দিলো খাই আছে আর জিশানাকে বলে আহি মানে গা ধুয়াই দিল আর ভাবিছো আজিয়ে বিক্রি করে দিম নহলে আমার ঘরত মানে রখার ঠাইও নাই আর রাখিলেও মোর এইবিলাক দিগদারি বহুত দিগদারি জীব জন্তু পোহা বহুত দিগদারি হয় এইবিলাকক মানে ঘাঁহ বন ভালকে খুয়াব নোৱাৰিলে কিন্তু বহুত বেয়া লাগে তো মই তেনেকে মানে সুবিধাও নাই যে ঘাঁহ বন বা কোনো এটা বস্তু খুৱাম এইবিলাক আমার ঘরত নাই মানে পুহিব নিদিয়ে তো তার কারণে মই ঘরের ওচরতে বা এটাক কৈ দিলো যে বেপারীক মানে ফোন করে মাতিব বেছি দিম তো তারপর চাওতে চাওতে বেপারী আহি পড়ছিল জানেনে আর এই বস্তুটি যে চাই আছে এইটার কথা আগত কই দিও এইটা হল কালি যে জিশানক স্কুলত লবর কারণে গেছিল যাওয়ার সময়তে বাহতর ঘরত যে গলো মই আম খালো যে হে বাই মানে এইবিলাক ফল দি দিলে এই ফ্রুটস মানে ড্রাই ফ্রুটস এইবিলাক আনিছে বলে দাদাই বলে রাশিয়ার পর আনিছে এইটো হল আলমন্ড আলমন্ডর উপর চেনির নিচিনা হেৰি দি দিছে আর এইটো মই যে কি কও কলা কলা এইটো আঙুর কলা আঙুর যে আছে এইটো হয়তো শুকাই লৈছে আর এই ডাঙর ডাঙর যে এটা বস্তু চাই আছে এই যে ইয়েলো ইয়েলো কালার এইটো যে কি হয় নাজানো এইটো মই খাইও বুঝি পোৱা নাই এইটো হয় রাশিয়ান ফল তো সেইটোয়ে
তো যিছানো গা পা ধুয়াই দিলোঁ আৰু কেইটামান কলা আঙুনৰ নিচিনা যে শুকাই ৰৈছে কিচমিচৰ নিচিনা সেইটো দি দিলোঁ খাবৰ কাৰণে। আৰু এইফালে আহিলোঁ ছাগলীটোক চাবৰ কাৰণে, তো ছাগলীটো বিক্ৰী কৰি দিছোঁ ফ্ৰেণ্ড, দুটা ছাগলী মেলি মানে 4000 টকা বিক্ৰী কৰি দিলোঁ। এতিয়া মানে লাভ লছ নাচাওঁ মই, কাৰণ ঘৰত ৰখাৰ সুবিধা নাই, তো আজিয়ে দি দিব পাৰিলে মোৰ ভাল। তো ফোন কৰাৰ লগে লগে বেপাৰী আহিলে, তো বেপাৰীয়ে 4000 টকা, মই 5000 টকা কৈছিলোঁ, বেপাৰীয়ে 4050 টকা দি লৈ গ'লে। তো মই একেবাৰে ফ্ৰী হৈ গ'লোঁ। এতিয়া আৰু মোৰ মানে হেৰি নাই, ছাগলীটোক লৈ বহুত টেনশ্যনত আছিলোঁ যে কেতিয়া বিক্ৰী কৰি দিম, বহুত বেয়াও লাগি আছিল, তথাপিতো মানে বিক্ৰী কৰি দিয়াটো মোৰ কাৰণে বহুত ভাল, কাৰণ ঘৰত মানে সেইবিলাক পুহিব নিদিয়ে যে তাৰ কাৰণে। তো তাৰপিছত হ'ল কাপোৰ কানি কেইটামান বাহিৰত আছিল, লৈ আহিলোঁ, গা পা ধুই আহিলোঁ একেবাৰে কমপ্লিট, গা পা ধুই ভাত চাত খাই ল'লোঁ। এইখিনি আৰু ভিডিঅ' কৰা একেবাৰে হোৱা নাই, বহুত সময় পিছত আপোনালোকৰ সন্মুখত আহিলোঁ। কাপোৰ কানি বাহিৰত একেবাৰে শুকাই মৰ মৰা হৈ গৈছে, তো লৈ আহি মানে ফ'ল্ড কৰি আছোঁ আৰু ভাবি আছোঁ অলপ সময় পিছতে মানে, এতিয়া আপোনালোকে জানে মোৰ ৰুটিন, তো এই কাপোৰখিনি ফ'ল্ড কৰা হৈ গ'লে মইতো আপুনি যাম। আৰু কালি যে স্কুলত গৈছিলোঁ কাপোৰখিনি ধুই লৈ আহিলোঁ, সেইখিনি মানে ফ'ল্ড কৰি গড্ৰেজত ৰাখি দিওঁ। তো মই প্ৰত্যেকদিনাই মানে যিদিনাই মানে য'তে যাওঁ, কাপোৰে হওক বা চেণ্ডেলে হওক, কাপোৰযোৰো ভালকৈ মানে ধুই পৈ লৈ শুকাই মেলি তাৰপিছত গড্ৰেজত তুলি থ'ম, মোৰ অভ্যাস। এটা কাপোৰ এদিনে পিন্ধিম আৰু সেইটো মই ধুইয়ে দিব লাগিব, নহ'লে মই মানে ৰুমত লৈয়ে নাহোঁ এনেকুৱা হয়। নাজানো মানুহে কি ক'ব, মিনিয়া কয় নে কি কয় নাজানো, কিন্তু মই এনেকুৱা হওঁ। লৈ যে কাপোৰখিনি লৈ আহিলোঁ, ধুই কিনি মানে ফ'ল্ড কৰিছোঁ, এতিয়া গড্ৰেজত ভৰাই ৰাখোঁ। মই ইয়াত কুৰ্তাবিলাক ৰাখি দিওঁ, যিখিনি কুৰ্তা আছে সেইটোত ৰাখি দিওঁ, আৰু তলতটো শাড়ী আৰু একেবাৰে তলতটোত উৰ্ণীবিলাক ৰাখোঁ। তো এইটো হ'ল এটা কুৰ্তা, কুৰ্তা আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা, আপোনালোকক ভাবিছিলোঁ দেখুৱাম, কিন্তু আজি আৰু সময় হোৱা নাই কাৰণে নেদেখুৱালোঁ, বেলেগ এদিন ভাবিছোঁ দেখুৱাই দিম। তো এতিয়া 3টামানে বাজি গ'ল, তো এতিয়া যিচান টোপনিৰ কাৰণে হাহাকাৰ কৰি আছে, টোপনি যাব কৈ আছে, কাৰণ এটা অভ্যাস হৈ গৈছে, প্ৰত্যেকদিনে মানে টোপনি গৈ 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 এটা অভ্যাস হৈ গৈছে। তো টোপনি যাব, বিচনাখনো ঠিক কৰি ল'লোঁ আৰু টোপনি গৈছিলোঁ ফ্ৰেণ্ডছ, টোপনি গৈছিলোঁ 3টাত, আৰু এতিয়া বাজিছে 5:30 চাইছেনে, ইমান সময় টোপনি গ'লোঁ। তো টোপনি গ'লে কেনেকৈ মানে 5:30 বা 5টা বাজি যায় ক'বই নোৱাৰোঁ। তো এতিয়া উঠি পৰিলোঁ টোপনিৰ পৰা, উঠি জিশান আৰু নাফিজ চাওঁ বাহিৰত এনেকৈ বহি আছে, কাৰণ বাহিৰত গৈছিল খেলিবৰ কাৰণে, ল'ৰা ছোৱালীবিলাক সকলোৱে খেলি আছে, কিন্তু জিশান আৰু নাফিজক মানে খেলিবলৈ নিদিলে, ক'লে যে সৰু সৰু বোলে, কৈ আছে যে তোমালোকৰ দুজন সৰু বেছি, আমাৰ লগত মানে খেলিব নোৱাৰিবা, তো মানে ওলাই দিছে, আহি এনেকৈ মানে বৰিং ফিল কৰি ছেদ হৈ বহি আছে। তো মই কোৱাৰ লগে লগে মোক মানে বিচাৰ দি আছে যে মোক আমাক খেলিব নিদিয়ে, তো মই তাৰ কাৰণে লৈ গৈ আছোঁ যে ব'লা মই লৈ যাওঁ, কৈ দি আহোঁ খেলিবৰ কাৰণে, এনেই ল'ব মানে তোমালোকক দুজনক। তো লৈ আহি লৈ চাওকচোন সকলোৱে খেলি আছে, আমাৰ ঘৰৰ সন্মুখত এনেকৈ খেলি থাকে প্ৰত্যেকদিন আবেলি সময়ত এনেকৈ খেলি থাকে। তো জিশান আৰু নাফিজ মানে বহুত দিগদাৰি কৰি থাকে খেলিবৰ কাৰণে, এনেকৈ যদি সকলোৱে খেলি থাকে তো তেওঁলোকৰতো মন চাই খেলিবৰ কাৰণে, আৰু তেওঁলোক দুটা মানে সিহঁত দুটা বেছি সৰু, তো চাওকচোন এইবিলাক কিমান ডাঙৰ ডাঙৰ হয়। তো জিশান আৰু নাফিজ আহিছে খেলিবৰ কাৰণে, তো খেলি থাকোঁতে থাকোঁতে চাওকচোন এই পগলাৰ অৱস্থা, গাড়ীত মানে গান বজাই দিছে আৰু ইমান ডেন্স কৰি আছে, মই ভাবিলোঁ অলপ কেমেৰাত হেৰি কৰি লওঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, ভাল লাগিব, তো অকলে চাই আছোঁ কেনেকৈ আপোনালোককো দেখুৱাই দিওঁ। তো আজিৰ ভিডিঅ'টো ইমানেই ফ্ৰেণ্ডছ, বাই, আল্লাহ হাফিজ।